নমস্কাৰ মই শ্ৰীমতী বৈশালী দাস লক্ষীমপুৰ শিক্ষা খণ্ডৰ অন্তৰ্গত 55 নং গৰুমৰিয়া প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী এতিয়া মই ছাত্ৰ-ছাত্ৰীসকলক চতুৰ্থ শ্ৰেণীৰ প্ৰথম পাঠত থকা কবিতাটি অ' লুক এট দ্য মুন পঢ়ুৱাবলৈ ওলাইছোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোকে মোৰ পঢ়ুৱাৰ পদ্ধতিটো ভাল পোৱা আৰু মই পঢ়ুৱাৰ দৰে তোমালোকেও কবিতাটো আবৃত্তি কৰিবলৈ সক্ষম হোৱা Oh, look at the moon, she's shining up there. Oh, mother, she looks like a lamp in the air. Last week she was smaller and shaped like an bow. But now she is grown bigger and shaped like an O. Oh, look at the moon. She is shining up there. Oh, mother, she looks like a lamp in the air. Last week she was smaller and shaped like an bow. Now she is grown bigger and shaped like an O. Yami kobita tu actionary hikuwa ha. Oh, look at the moon, she is shining up there. Oh, mother, she looks like a lamp in the air. Last week she was smaller and shaped like an bow. But now she is grown bigger and shaped like an O. Ako. Oh, look at the moon. She is shining up there. Oh, mother, she looks like a lamp in the air. Last week she was smaller and shaped like an bow. But now she is grown bigger and shaped like an O. ছাত্ৰ-ছাত্ৰীসকল, আমি এতিয়া এই পয়েমটো ৰিসাইট কৰিবলৈও শিকিলো আৰু এক্সনাৰীও শিকিলো হয়নে এতিয়া মই তোমালোকক এই কবিতাটো বহলাই বুজাই দিবলৈ ওলাইছোঁ অ লুক এট দ্য মুন তাৰ মানে কি কৈছে আমাক যোনটোৰ ফালে চাবলৈ কৈছে হয়নে অহ লুক এট দ্য মুন অহ যোনটোৰ ফালে চোৱাচোন শ্বি ইজ শ্বাইনিং আপ দেয়াৰ যোনটো আকাশত ধুনীয়াকৈ জিলিকি আছে নহয়নে যোনটো সদায় ৰাতি ওলাই নহয় ধুনীয়াকৈ আকাশত জিলিকি থাকে সেইকাৰণে কৈছে যে অ' লুক এট দ্য মুন শ্বি ইজ শ্বাইনিং আপ দেয়াৰ যোনটোৰ ফালে চোৱা যোনটো আকাশত ধুনীয়াকৈ জিলিকি আছে অহ মাদাৰ শ্বি লুকছ লাইক এ লেম্প ইন দ্য এয়াৰ তাৰপিছত কি বুলি কৈছে অহ মাদাৰ অ' মা শ্বি লুকছ যোনটো দেখাত কাৰ নিচিনা লেম্প লেম্প মানে কি চাকি হয়নে আকাশত জিলিকি থকা এখন চাকিৰ দৰে আকাশত যোনটো জিলিকি আছে লাষ্ট উইক শ্বি ৱাজ স্মলাৰ তাৰমানে কি কৈছে লাষ্ট উইক মানে যোৱা সপ্তাহত যোনটো সৰু হৈ আছিল তাৰমানে যোনটো দেখাত অকণমানি সৰু এটা কিহৰ নিচিনা বুলি কৈছে এণ্ড শ্বেপড লাইক এন ব' এণ্ড শ্বেপড লাইক এন ব' ধনুকাৰ দেখিছানে ধনুকাৰটো দেখাত কেনেকুৱা এনেকুৱা শ্বেপৰ হয় নহয় আমি এইটো যে মাৰোঁ যে ধেনুকাৰটো দেখাত নিচিনাকৈ যোনটো দেখাত ধেনুকাৰটোৰ নিচিনা সৰু হৈ আছিল বাট নাও শ্বি ইজ গ্ৰ'ন বিগাৰ কিন্তু এতিয়া যোনটো ডাঙৰ হৈছে আকৃতিটো ডাঙৰ হৈছে তোমালোকে দেখিছানে যোনটো কেতিয়াবা সৰু হৈ থাকে আকৌ কেতিয়াবা বহুত ডাঙৰ হৈ গোল হৈ মেলি আকাশত জিলিকি থাকে নহয়নে এণ্ড শ্বেপড লাইক এন অ' অ'টো কেনেকুৱা অ'টো এনেকুৱা নহয় জানো অ' জিৰ' জিৰ' মানে শূন্য এনেকুৱা অ'টো এনেকুৱা আৰু যেতিয়া ডাঙৰ হৈ মেলি তাৰ আকৃতিটো কেনেকুৱা হৈছে অ'টোৰ নিচিনা হৈছে জিৰ'ৰ নিচিনা ডাঙৰ গোল এটা হৈ আছে গম পাইছানে আৰু যেতিয়া আমাৰ যোনটো বহুত ডাঙৰ হৈ মেলি আকাশত ওলাই থাকে আমাৰ কেনেকুৱা লাগে আমাৰ বহুত ভাল লাগে নহয়নে আশা কৰোঁ তোমালোকে এইটো বুজি পাইছা